কি খবৰ আপোনালোকৰ ৱেলকাম টু মুছলিমাস ব্লগ জনাওক আপোনালোকৰ খবৰ আকৌ কমেণ্ট নকৰে কিয় কমেণ্ট কৰিব মোৰ ভিডিঅ'ত কমেণ্ট কৰিব সেই চলতেতো আমি বন্ধুত্ব বঢ়াব পাৰিম বন্ধুত্ব বঢ়াবলৈকেতো মই ব্লগটি খুলিছোঁ এই চেনেলটি খুলিছোঁ তো ছাবস্ক্রাইব কৰিব মোৰ চেনেল আৰু যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভাল নালাগিলেও কমেণ্ট কৰি জনাব যে কিয় ভাল লগা নাই কি হ'ল তো আজি মই কি কৰিম বা আজিৰ ব্লগটি কি কি কৰি আছোঁ আপোনালোকক জনাই আছোঁ যেনেকৈ যেনেকৈ চলি থাকিব মই নিশ্চয় জনাই থাকিম মোৰ সাধাৰণ মানুহ সাধাৰণ লাইফ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ মৰম বন্ধুত্ব বঢ়াবৰ বাবে গতিকে এতিয়াতো মই চাহ খাই আছোঁ ৰাতিপুৱা এতিয়া চাগে 7:30 বাজিছে মই চাহ খাই আছোঁ আৰু চাহ খোৱাৰ পাছতহে বাকীখিনি কাম হয় ন প্ৰত্যেকৰ চাগে তেনেকুৱাই হয় মুখ হাত ধুই পেলাই আগতে চাহ খায় হয়তো পটককৈ গাটো নুধুৱে চাহকাপ খায় তাৰপিছতহে গা চাহ ধুই পেলাই আমি ব্ৰেকফাষ্টৰ কথা ভাবোঁ আজি তাকো হলিডে চানডে তো এতিয়া আপোনালোকেনো কি কৰিছে এইটো সময়ত আপোনালোকে কি কৰে কিছুমানেতো মোতকৈও চাগে সোনকালে উঠি বহু কাম কৰে মই বহুত এলেহুৱা কাম কৰিবলৈতো একেবাৰে বেয়া পাওঁ তথাপিতো কিছুমান দায়িত্ব থাকে এখন সংসাৰত আৰু এনেকৈ বহীটো খাব নোৱাৰোঁ মাৰ ঘৰটো নহয় বা মায়ে কৰি খুৱাই থাকিব আৰু এটা বয়সলৈকেহে মায়ে খুৱাই থাকিব পাৰিব তাৰপিছততো আমি নিজেই কৰিব লাগিব তো এতিয়া মানে মোৰ কামবোৰ ষ্টাৰ্ট কৰিব লাগিব আৰু ঘৰ চাফা কৰা কিবা কিবি হেন টেন তো চাই থাকিব মোৰ ব্লগ যি দেখাব পাৰোঁ যি দেখাব পাৰি নিশ্চয় দেখাম আপোনালোকক তো আহক এই আদা নহৰু পিঁয়াজো আছে জলকীয়াও আছে আপোনালোকে ভাবিছে চাগে ৰাতিপুৱাই মই কিয় আদা নহৰুলৈ গ'লোঁ আচলতে এয়া আদা নহৰু মোৰ নহয় কাষৰ বাইদেউ এতিয়া মাংস বনাব তেওঁ কিবা জুনাম মাতিছে আৰু মোকো ইনভাইট কৰিছে অৱশ্যে কিন্তু মানে তেখেতৰ মিক্সিটো বেয়া হৈছে বহুদিনৰ পৰা এতিয়া মই মানে তেখেতক এই আদা নহৰুখিনি মাংস বনাবৰ কাৰণে বটি দিব লাগে মিক্সিত তো মই মিক্সিত তেওঁলোক এইখিনি পিচি দিম আৰু তেওঁক কিবা কিবি ডাঙৰ ডাঙৰ ডেক্সি কেৰাহীও লাগে আমাৰ ঘৰত আছিলে তেওঁক দিলোঁ আৰু বাকীখিনি তেওঁৰ ঘৰতো আজি খাবলৈ হ'ব আৰু কিবা খুৱায় আৰু তেওঁলোকতো বেংগলী মানুহ খুব ধুনীয়া ৰান্ধে মাংস বা মাছ তেওঁলোকৰ খুব সোৱাদ হয় আমাতকৈও মই ভাবোঁ স্পাইচি হয় যিহেতুকে আৰু ঠাণ্ডা দিনতো স্পাইচি চলে তো আদা নহৰুখিনি মই এতিয়া বটো মিক্সিত উলিয়াওঁ মিক্সিটো কালি মই ধুনীয়াকৈ চাফা কৰি থৈছিলোঁ কাৰণ মই এদিন কৰিলে মই এসপ্তাহৰ কাৰণে বটি পেলাই ফ্ৰিজত থওঁ কিন্তু আজি মই আকৌ উলিয়াব লাগিব তাৰপিছত মই আকৌ ধুব লাগিব চাফা কৰিব লাগিব সেইটোৱে মোৰ মূৰৰ কামোৰণি তো কৰোঁ এতিয়া চাওক মোৰ মিক্সিটো অলৰেডি ইমানো চাফা নহয় মই চেল্ফৰ ওপৰত তুলি থৈছোঁ এতিয়া আকৌ ওলাব লাগিব এইফালে মিক্সিৰ জেগাত মই ৰাইচ কুকাৰ লগাই থৈ দিছোঁ এতিয়া আকৌ সেইটোও এয়া কৰিব লাগিব এইবোৰো দেখুওৱা বস্তু নাই কিন্তু মানে মানে কিমান এলেহুৱা তাকেই দেখালোঁ আৰু মই যে এই সৰু কামখিনি কৰিবলৈকে বেয়া পাওঁ তো হৈ থাকিব আৰু কাম চাম চলি থাকিব ৰাইচ কুকাৰটো চেঞ্জ কৰি জেগাটোৰ পৰা উলিয়াই পেলাই মিক্সিটোত মই এইখিনি তেওঁৰ মাৰি দিওঁ আৰু তাৰপিছত তেওঁকো মই দি দিওঁ মোৰ পাকঘৰটো লেতেৰা পেতেৰা এইবোৰ দেখিছে নহয় বটল চটল এসোপা ভৰ্তি হৈ আছে মই এইবিলাক চাফা কৰোঁ চাফা কৰি পেলাই মই এতিয়া ই আহি কি বা খাই মই ৰুটিকে বনাই লওঁ পটাপট ৰুটি দি পেলাই আকৌ মই ভাত মোৰ কাৰণেতো বনাব নালাগে একচুৱেলি তাক ইনভাইট কৰা নাই অকল এইটো মানে আমাৰ মহিলা সমিতিৰ ইনভিটেশ্যন হয় আমি দোৱা পঢ়োঁ সপ্তাহত এদিন আমি দোৱা পঢ়োঁ মানে আমাৰ যিসকল মহিলা আছে সেইসকল মহিলা মানে গোটেই বিল্ডিংটোৰ আমি লগ হৈ পেলাই যোনে যোনে মানে কোৰাণ নামাজ এনেকৈ নাজানে বা জনাসকলে তেওঁলোকক শিকাই দিয়ে বা বেলেগ কথাও আমাৰ আলোচনা হয় আৰু এতিয়া মানে মই সৰুতে শিকিছিলোঁতো গতিকে মই সদায় যাব নালাগে বাছি গ'লোঁ আৰু মই যিহেতুকে নামাজ কোৰাণ ভালকৈ পঢ়িব পাৰোঁ গতিকে মই বাছি গ'লোঁ আৰু তেওঁলোকে যোনে যোনে নাজানে এগৰাকী আমাৰ টিচাৰ আছে তেখেতে শিকাই থাকে আৰু এদিন মানে আমি এই বাইদেউৰ কাৰণে আমি পঢ়ি দিছিলোঁ কিবা আমাৰ যেনেকৈ
যেনেকে মানে আপনা জাত থাকে বা আমার আমি তসবি বলি ক আমার ধর্ম গতিকে মই মানে আমি তসবি করে দিছিল গুটে সুপা মিলি আর মানে ভগবানে করাত উপর আল্লাহ করাত মানে তেওর হে প্রবলেমটু সলভ হয়ে গেছিল আর সেই কারণে মানে আজি আমাক তেও মানে ভাবিছে যে আমি তেও বহুত হেল্প করেছে তেও প্রবলেমটু সলভ হয় অ্যাকচুয়ালি ভগবানে হেল্প করেছে আমি মানে এটা তেও ভগবানে আমাক আমার জড়িয়তে এটা দোয়া পড়াই দিছে আর তেও মানে এতিয়া আমাক বোলে খানা খুব মাংস ভাত খুব মানে ভালকে একটা লাঞ্চ করাব আর আর জোনাবকু মাতিছে দোয়া করা বলে আমিও দোয়া করিম তেওঁলোকত গতিকে মও সমভাগী হও যি যি করব পাৰো করিম বাসন বাটন যি দিব লাগে মই তেখেতক দিম আর মশলা চলা বটি দিব লাগে বা বনায়ও যদি দিব লাগে মই বোলে বনাই দিম গতিকে সেয়ে ভাবিছোঁ চাওঁচোন কি করব পাৰো হয়তো বাইদেউ বহুত ধুনীয়া বনাই মই বনাই দিব নলগাও হব পাৰে কিন্তু যিখিনি পাৰো মইও তেওঁক হেল্প করো নহয় জানো ঝকাশক রেডি জলকীয়াও দিছো নহয় একেবারে নিয়া বাইদেউর রাধা নহরু রেডি মই রেডি করে দিলো তেওঁ দি থৈ আহোগে দেই ও বাইদেউ কি করছে মাছ হ্যাঁ হয়ে যাব এখানে মাংস আরামসে যাব আলু দিব আর কবিখিন বেলেগ ভাজিব কেন পলাই গামি না কত গল কি করব সি কি খালি আজি ব্রেকফাস্টত মিঠাই মিঠাই চা আর কি আমায় কিনা বনায় আছে এটা কি বনাইছে তোর এটা ব্রেকফাস্টত চিকেন বিরিয়ানি খুব লাঞ্চত খুব মানে কি হেৰি আহিছে নেকি অর্ডার আহিছে আজ তোর ইনভিটেশন আছে ইয়াতে নাই এটা মাতা নাই তে আমি ইয়াতে খাম আম্মাই আম্মাই কত খাব তাতে কি তোর হেয়া বনাইছে বিরিয়ানি আপায় খাব বা বিরিয়ানি বনাইছো আমাক দিয়া নাই মই যি বনাও তাকে দিও কিন্তু মই যিটো বনাইছো এইটোৱে দিছো না বিস্কুট বনাইছো বিস্কুট দিছো কেক বনাইছো কেক দিছো সেই তারপরা বনাই পিনে আনা নাই দোকানৰ পৰা হয় নেকি তোর নামটো কি ইয়াহিয়া কোন স্কুলত পঢ়া বোলে তুমি আলহেদিয়া ও হুয়ে দিলে একেবারে আল্লাহ ইয়াহিয়া আছিলে ল'ৰাজনৰ নাম আমাৰ ওচৰতে থাকে মোক জেঠাই বুলি মাতে আৰু তাৰ কালি যে দেখিছিলে ব্লগত সৰু বাচ্চাটো য়ামিন য়ামিনৰ ককায়েকে এতিয়া মই বনাবলৈ লৈছোঁ ড্ৰাই ফিছ বেপাৰী এটা আহিছিলে সেইদিনাখন তলত পাপৰ চাপৰ যে ৰিং পাপৰ চাপৰ বিক্ৰী কৰিবলৈ আহে যে এনেকৈ কান্ধত লৈ তাৰ পৰা মই ড্ৰাই ফিছটো লৈছিলোঁ আৰু কিবাকিবি লৈছিলোঁ এইবিলাকৰ পৰাও ল'ব লাগে থলুৱা ব্যৱসায়ী গতিকে আমি তেনেকৈও তেওঁলোকক সহায় কৰিব পাৰোঁ আৰু আজিকালি মই তেনেকুৱা বজাৰেই বেছি কৰা হৈছোঁ লকডাউনে আমাক বহুত শিকালেতো কাৰণ ময়ো এগৰাকী থলুৱা ব্যৱসায়ী হ'ব ধৰিলোঁ মই যিহেতুকে কেটাৰিঙৰ বিজনেছ ষ্টাৰ্ট কৰিলোঁ চাকৰি মোৰ গ'ল শুকান মাছ বনাবলৈ কি কি লৈছিলোঁ দেখিলে পিঁয়াজ নহৰু আৰু অকণমান আদাও দিম পেকেটত আছে গতিকে জলকীয়া বাকী মছলাখিনি হালধি অকণমান জিৰা দিম অকণমান ধনিয়া দিম এতিয়া আপুনি দেখিছে দিম মানে মই দিছোঁৱেই এয়া মই প্ৰথমতে তেল ঢালিছিলোঁ তেল ঢালাৰ পাছত পিঁয়াজ চিয়াজ দি মই আকৌ শুকান মাছখিনি দি অকণমান হালধি মছলা দি কেঁচা জলকীয়া দি পেলাই এনেকৈ মজালোঁ মজাই এতিয়া অকণমান পানী দিছোঁ কাৰণ শুকান মাছ মই এনেই তেলত মজাই থাকি লাভ নাই যিহেতুকে এইটো ড্ৰাই হৈ আছে ড্ৰাই ফিছ পানীটো দিলেহে তাৰ ফ্লেভাৰটো
তৰকাৰীখনত আহিব গতিকে মই এনেকেই বনাওঁ আৰু কেতিয়াবা মই এইটো বস্তু অকণমান শুকানকৈ বনাওঁ আৰু কেতিয়াবা অকণমান থুপথুপীয়াকৈ বনাওঁ কেতিয়াবা কিছুমান শুকান মাছৰ ফ্লেভাৰটো মই ইলিছ মাছৰ জোলৰ নিচিনা পাওঁ গতিকে মই গৰম ভাতৰ লগত শুকান মাছৰ ফ্লেভাৰটো বেয়া নাপাওঁ মই এগৰাকী বাইদেউৰ পৰাই শিকিছিলোঁ এয়া শুকান মাছৰ গ্ৰেভিটোটো ৰেডি হৈছে প্ৰায় কিন্তু আপুনি যদি এনেকৈ বিচাৰে আপোনালোকে এনেকৈও ৰাখিব পাৰে কিন্তু মই এতিয়া বেঙেনা আৰু আলু দিম বেঙেনা আৰু আলুৰে খাই মই ভাল পাওঁ মই যিকোনো মাছৰ অকণমান চব্জি হ'লে ভাল পাওঁ গতিকে বেঙেনা আলু ঢালি দিম মই তাৰপিছত এনেকৈ থুপথুপীয়া কৰি গ্ৰেভি কৰি শুকান মাছৰ আঞ্জাখন হ'ব হঠাতে মোৰ গাটো বেয়া লাগিছে মূৰটো ঘূৰাৰ নিচিনা লাগিছে গতিকে ভিডিঅ'টো শেষ কৰিব পাৰোঁনে নোৱাৰোঁ চাওঁ আৰু নহ'লে যিখিনি ভিডিঅ' হয় আপোনালোকক মই আৰু কিবাকিবি দেখাম বুলি ভাবিছিলোঁ যদি সম্ভৱ নহয়তো দেখাব নোৱাৰিম যদি সম্ভৱ হয় নিশ্চয় দেখাম মই অকণমান সেইকাৰণে বিছনাতে ৰেষ্ট কৰিছোঁ তেওঁ আহিলেহে মোক অকণমান কিবাকিবি দিব পাৰিব মই মানে এতিয়া কিবা লৈ পেলাই খাব পৰা বস্তুটো নাই আৰু যিহেতুকে খুব বেছি হেভি একো খোৱা নাছিলোঁ মই ঔষধো খাব নোৱাৰিম গাটো বেয়া লাগিছে চাওঁ কি হয় চাই থাকিব মোৰ ব্লগ চাই থাকিব মোৰ চেনেল তেতিয়াৰ পৰা এতিয়ালৈকে মই উঠিবই পৰা নাই চৰ্দিও আছিলে জ্বৰো আছিলে কিন্তু এনেকৈ যে মূৰটো ঘূৰাব মই ভবাই নাই গতিকে আজিলৈ ভিডিঅ'টি মই ইয়াতে সামৰোঁ আমাৰ ইও আহি পেলাই শুই দিলে একো খাবলৈও তাক মই দিয়া নাই তথাপিতো যে মই ড্ৰাই ফিছৰ আঞ্জাটো বনাই থৈ দিছিলোঁ আৰু ভাত বহাই থৈ দিছিলোঁ গতিকে সি খাব পাৰিব বাৰী হ'লেও গতিকে আজিলৈকে মই ইয়াতে সামৰোঁ মোৰ ভিডিঅ' লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব যদি ভাল লাগে আৰু ভাল নালাগিলেও জনাব আৰু মই খুব দুঃখিত যে আজি মই অকণমান দীঘলীয়া ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছিলোঁ কিন্তু নহ'ল অহাকালিলৈ নতুন এটা ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকলৈ আপোনালোকৰ পৰা এতিয়া মই বিদায় মাঙিছোঁ আপোনালোকলৈও শুভেচ্ছা থাকিল যাতে সকলো সুস্বাস্থ্যৱান হৈ থাকে মোৰ বাবেও দোৱা কৰিব যাতে মোৰ সদায় সুস্বাস্থ্যৱান হৈ থাকোঁ তো টিল দেন বাই বাই টেক কেয়াৰ